প্রত্যেক মানুহে নিজৰ মন্দিৰটো নিৰ্মাণ কৰে এই মন্দিৰটো হ'ল তেওঁৰ শৰীৰ আমি প্ৰত্যেকে ভাস্কৰৰ চিত্ৰকৰ আমাৰ সঁজুলিবোৰ হ'ল আমাৰ নিজৰ ৰক্ত মাংস আৰু হাড় মানুহজনৰ ব্যক্তিত্বত ফুটি উঠা যিকোনো মুহূৰ্ত তেওঁৰ শৰীৰৰ আকৃতিলৈ এটা সমান আনহাতে যিকোনো নিচতা বা স্থূলতা তেওঁক এটা পাশৱিক ৰূপ দিয়ে ইয়াৰ অৰ্থ হ'ল আমি যি শাৰীৰিক অনুশীলন কৰোঁ এই শাৰীৰিক অনুশীলনে আমাৰ দেহৰ প্ৰতিটো অংগ প্ৰত্যংগ শিথিল আৰু সবল কৰি ৰাখে যিকোনো সমস্যাৰ লগত যুঁজ দিবলৈ মন মগজু শক্তি দিয়ে সেয়ে এই কলা আমি সদায় ভাল কামত ব্যৱহাৰ কৰা উচিত অনাহত কাৰো সৈতে যুদ্ধ কৰিবলৈ নহয় এজন প্ৰকৃত সমৰ কলাবিদৰ ধৰ্ম হ'ল বিপদত পৰাজনক সহায় কৰা
এৰি দিবলৈ আনিছো আমি ইয়ালৈ। মানিব লাগিবতো, কিন্তু মোৰ লগত হাৰি যাব নোৱাৰিবি। এইখিনি তোৰ অন্তিম সময় বুলি ভাবি লওঁ।